গণশিল্পী বিক্ৰম সিং ৰেইনৰ 41 সংখ্যক মৃত্যুতিথি দিৱস পালন ৰাজ্যজুৰি শিৱসাগৰ দিচামুখতো গণশিল্পীগৰাকীক স্মৰণ অসমৰ সাংস্কৃতিক জগতৰ অন্যতম ভূতাতৰা অভিনেতা গণশিল্পী বিক্ৰম সিং ৰেইনক আজি মৃত্যু দিৱসত অসমবাসীয়ে শ্ৰদ্ধাঞ্জলি জনায় ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকা আৰু শিল্পী জয়ন্ত হাজৰিকাৰ অতি প্ৰিয় শিল্পী বন্ধু গণশিল্পী বিক্ৰম সিং ৰেইনে অসমীয়া গীত মাত সাহিত্য চৰ্চা কৰাৰ লগতে মিচিং ভাষা কৃষ্টি সংস্কৃতিৰ পথাৰখনিও উৰ্বৰ কৰি থৈ গৈছে যাৰ বাবে সংগীতজ্ঞ ভূপেন হাজৰিকাই গণশিল্পী বিক্ৰম সিং ৰেইনৰ প্ৰতিভাৰ ৰূপ গুণ মহিমাক বুলু অ' মিচিং ডেকাটি শীৰ্ষক গীতটিৰে সন্মানিত কৰা দেখা গৈছিল এইগৰাকী মহান যুগজয়ী গণশিল্পী বিক্ৰম সিং ৰেইনক ৰজাঘৰীয়াই পাহৰিলেও দিচাংমুখবাসীয়ে আজি লকডাউনৰ মাজতো সামাজিক দূৰত্ব বজাই ৰাখি হ'লেও 41 সংখ্যক মৃত্যু দিৱস পালন কৰে শিৱসাগৰ চহৰৰ পৰা 14 কিলোমিটাৰ নিলগৰ দিচাংমুখত আজি গণশিল্পী বিক্ৰম সিং ৰেইনৰ গীতৰ সংৰক্ষণ সমিতিৰ উদ্যোগত আৰু সংগীতপ্ৰেমী ৰাইজৰ সহযোগত দিচাংমুখৰ যুৱ নেতা অনিল ভৱন প্ৰাংগণত গণশিল্পী বিক্ৰম সিং ৰেইনৰ 41তম মৃত্যুতিথিৰ লগত সংগতি ৰাখি গণশিল্পীগৰাকীৰ 8টা গীতৰ শ্ৰব্য CD শিল্পীৰ মনৰ মৰমেৰে শুভ উন্মোচন কৰে মিচিং দুৰ্বিকাবাঙৰ উপসভাপতি ডক্টৰ পবিত্ৰ কুমাৰ পেগুৱে গণশিল্পী বিক্ৰম সিং ৰেইনৰ স্মৃতি সংৰক্ষণ সমিতিৰ সম্পাদক নিৰঞ্জন গোৱালাই আদৰণি ভাষণ পাঠ কৰাৰ সভাখনত সভাপতিত্ব কৰে ভুৱন চন্দ্ৰ ৰেইনে দিচাংমুখ গাঁও পঞ্চায়তৰ সভাপতি শান্তিৰাম পাংগিন দিচাংমুখ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জীৱ ফুলকোঁৱৰ সমাজকৰ্মী জনকগিৰি ললিত কুলি গণশিল্পীৰ সহধৰ্মিনী কেশৱতী ৰেইন মিচিং দুৰ্বিকাবাঙৰ সভাপতি সুৰজ কুমাৰ পাতিৰী শিল্পী দীপ্তিৰাণী পেগু কবি গংগামোহন মিলি লেখিকা তুলিকা চেতিয়া ৰেইনে অংশগ্ৰহণ কৰে ইপিনে গুৱাহাটীতো মিচিং ৱৰ্ল্ডৰ তৰফৰ পৰা প্ৰখ্যাত গণশিল্পী বিক্ৰম সিং ৰেইনক শ্ৰদ্ধাৰে স্মৰণ কৰা দেখা গ'ল মিচিং ৱৰ্ল্ডৰ উপদেষ্টা কুলেশ্বৰ লাগাচুৱে প্ৰয়াত গণশিল্পীগৰাকীৰ অমূল্য সৃষ্টিৰাজিক আলোকপাত কৰে বুলি জানিব পৰা গৈছে আৰ্থিক কায়িক শ্ৰমিক দেহ কৰ্মক সকলোলৈকে
আগুৱাই লৈ গ'ল। তেখেতৰ হানি গবাই আমিও তেওঁক খোজত খোজ মিলাবলৈ আগবাঢ়িলোঁ সংৰক্ষণ সমিতি। গতিকে তেখেতক আজি এই উপক্ষণত সংৰক্ষণ সমিতিৰ হৈ মই মুখ্য সম্পাদক হিচাপে তেখেতৰ মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। দ্বিতীয়তে আমাৰ সন্মানীয় তুমি ছাৰ আৰু বহুজন আছে প্ৰত্যেক সংৰক্ষণ সমিতিৰ বিষয়ববীয়া আৰু বিশেষ বিশেষ ব্যক্তি বিশেষ তুমি ছাৰৰ নাম ল'ব লাগিব। ছাৰে পোন প্ৰথমে মই আছো ভয় নকৰিব আপোনালোক আগবাঢ়ি যাওক এনেকৈ এটা মনোবল দি পেলাই ছাৰে আমাক যিসকল শিল্পীয়ে অংশগ্ৰহণ কৰিছে তেখেতসকলৰ নামটো ক'বই লাগিব। আন্মৈ কান্দেয় সুৰকাৰ বিক্ৰম সিঙেৰী শিল্পী পুৰুষ কুমাৰ পাটিল বীৰেণ সিং নিৰঞ্জন নুৰুলমণি সংগীতা সৈয়নিকা স্বপ্ন স্বপ্ন স্বপ্নৰূপী নৰমহেশ্বৰ সুৰ বিক্ৰম সিঙেৰীৰ কণ্ঠদান কৰিছে মহেন্দ্ৰ হাজৰিকা সৌ দূৰণিক গীতি সুৰাৱৰ্বিত কৰিছে সুৰজ কুমাৰ পাটিল আৰু কণ্ঠদান কৰিছে নিৰুচমণি পাণ্ডা নিৰুচমণি পাণ্ডা কৈছে হয়তো এদিন সুৰ দিছে সুৰজ কুমাৰ পাটিল আৰু তেখেতে নিজেই আছে শিৱসাগৰৰ পৰা কল্যাণজ্যোতি বুঢ়াগোহাঁই ৰিপৰ্ট আছাম লোটাছ।